খাতক কেবিনেটে অনুমোদন দিয়ে 23 সেপ্টেম্বৰৰ পৰা চীনৰ হংজাওত অনুষ্ঠিত হ'ব এছিয়ান গেমছ অসমৰ 7 গৰাকীকৈ খেলুৱৈয়ে এই এছিয়ান গেমছলৈ যোগ্যতা অৰ্জন কৰিছে এবাৰ এছিয়ান গেমছৰ মহাযুদ্ধত অৱতীৰ্ণ হ'ব জৰহাটৰ সন্তান তথা দেশৰ দ্ৰুত মানৱখ্যাত অমলান বৰগোহাঁই পুত্ৰৰ এই যাত্ৰাক লৈ হিয়া অজাৰী আশীৰ্বাদ দিছে পিতৃ পদন বৰগোহাঁয়ে নিউজ 18ৰে হোৱা সাক্ষাৎকাৰত পুত্ৰই অসমী আইৰ মান ৰাখিব বুলি আশাবাদী পিতৃ আৰু সাংবাদিক দিগন্ত হাজৰিকাই আমাক সবিশেষ জনাব মই বৰ্তমান উপস্থিত আছো অমলান বৰগোহাঁই যিখন আচলতে বাসগৃহ যিটো জন্মস্থান মই সেই বাসগৃহত উপস্থিত আছো মই অকণমান পিতৃ বদন বৰগোহাঁই লগত কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু বদন বৰগোহাঁই পিতৃ হিচাপে অমলানৰ এই যি আচলতে অবিৰত যাত্ৰা যি আচলতে প্ৰতিভাৰ শিখৰলৈ যি যাত্ৰা এই যাত্ৰাত তেওঁ অন্যতম এগৰাকী অংশীদাৰী আছিল মই অকণমান দেউতা আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমতে স্বাগতম জনাইছোঁ বহু প্ৰতীক্ষিত বহু আকাংক্ষিত খবৰটো ইতিমধ্যে একেবাৰে সমাগত মাত্ৰ দহটা দিন বাকী আছে অমলানে এই যুদ্ধত অৱতীৰ্ণ হ'ব কেনেকুৱা লাগিছে এই মুহূৰ্তত দেউতা তেওঁ যেতিয়া ছিলেক্ট হৈছে খবৰটো শুনি কিন্তু বৰ সুখী হৈছোঁ আশা কৰোঁ হয়তো অসমৰ তথা ভাৰতৰ নাম উজ্জ্বল কৰি আহিব পাৰিব আমি সদায় সেইটোকে বাঞ্ছা কৰোঁ যে অসমৰ হৈ ভাৰতৰ হৈ মেডেল আনক আৰু অসমৰ হৈ সুনাম কৰক এয়া আৰু কামনা কৰিছোঁ গোটেই দেশবাসীৰ দৃষ্টি নিবদ্ধ হ'ব অমলানৰ ওপৰত যিহেতু দেশক প্ৰতিনিধিত্ব কৰিব আৰু এছিয়ান গেমছ বুলি ক'লে অলপ কথাটো একেবাৰে সুকীয়া হৈ পৰে এছিয়ান গেম বুলি ক'লে কথাটো গহীন হৈ পৰে আৰু দেশে ৱৰ্ল্ড এথলেটিক্স হৈ গ'ল নেক্সট আহিছে 24ত অলিম্পিক আহি আছে কথাবোৰ লাহে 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 গম্ভীৰ হৈ গৈ আছে হয়তো সকলোৰে যদি আশীৰ্বাদ হয় বা আশীৰ্বাদটো থাকিবই হয়তো ছাকচেছ হ'বলৈও আছে ভাবোঁ ছাকচেছ হওক সুকলমে নিজৰ ইভেণ্টখিনি পূৰা কৰক আৰু সুনাম কঢ়িয়াই আনক থেংক ইউ ধন্যবাদ জনাইছোঁ এয়া আছিলে পিতৃ বদন বৰগোহাঁই ইতিমধ্যে এগৰাকী অৱসৰপ্ৰাপ্ত আচলতে ভাৰতীয় সেনা জোৱান আৰু এইগৰাকী পিতৃয়ে কিন্তু অমলান বৰগোহাঁইক যে সেই সৰুৰে পৰাই একেবাৰে সৰুৰে পৰাই যিহেতু অমলান বৰগোহাঁইৰ যি লক্ষ্য আছিল সেই লক্ষ্যত উপনীত কৰিবৰ কাৰণে অবিৰতভাৱে তেওঁ প্ৰয়াস চেষ্টা আচলতে চেষ্টা অব্যাহত ৰাখিছিল আৰু যিহেতু মই পূৰ্বতে উল্লেখ কৰিছোঁ মাজত মাত্ৰ দহটা দিন বাকী আছে আৰু এই মুহূৰ্তত অমলান বৰগোহাঁই যাতে অসমৰে নহয় ভাৰতৰ নাম জিলিকাই ৰাখিব পাৰে তাক লৈ সকলোৱে আশীৰ্বাদ প্ৰদান কৰিছে চিকাৰত ব্যস্ত হৈছে জুবিন কাৰ্ক সবিস্তাৰে লৈ আহিম এটা বিৰতি লৈছো সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ